আপ দিস ব্লগ। তো আজি কত যাম কব নোৱাৰো, মানে সিদ্ধান্ত কোনো লোৱা নাই, সেইকাৰণে শেষলৈকে ভিডিঅ'টো চাই থাকিব, তেতিয়াহে গম পাব মই ক'ত গৈ আছোঁ। তো চাই থাকিব শেষলৈকে ভিডিঅ'টো। তো এতিয়া গৈ আছোঁ মামাৰ ঘৰত, মামাৰ ঘৰত যাই কিনে দুয়োজনে একেলগে যাম। আৰু ৰাস্তাটো চাওক না কিমান ধান শুকাবলৈ দিছে চাওক। আৰু এইখনৰ ভোজপুৰী নৈ এইবিলাক ৰাস্তা ইমান খারাপ নহয়, ক'ব নোৱাৰো মানে এইবিলাক চৰকাৰে এইবিলাক ৰাস্তাটো নকৰে নেকি, ভাল নকৰে এইবিলাক ৰাস্তা, মানে বৰষুণ আহিলে এইবিলাক পুৰা বোকা হৈ যায় এইবিলাক ৰাস্তা। গাঁৱৰ মাজে মাজে আহি পেলাইও আহি পেলো গৌৰীপুৰ বজাৰ, গৌৰীপুৰ বজাৰ বজাৰত মানুহতকৈ টোটেই বেছি। তো গাইজ এইটো ৰাস্তাৰে, এইটো ৰাস্তাৰে বেংগল যায় আৰু কোনোবাই চবে ঘূৰি কিনে যায় এইটো ৰাস্তাৰে, ঘূৰি লৈ যায়। এইবিলাক ৰাস্তাত বহুত ভিৰ হয়, মানে ৰাস্তাবিলাক সৰু নহয় সেইকাৰণে ইমান ভিৰ হয়। আৰু মোৰ নতুন গ্ৰুপটোত মানে গৌৰীপুৰৰ নাৰ প্ৰাইভেট হস্পিটেলটো দেখিছোঁ, এইটো গৌৰীপুৰ প্ৰাইভেট হস্পিটেল। আৰু সেইটো হয় মানে ঈদ বনোৱা ভেটা, ইয়াত ঈদ চিট বনায় আৰু তাত পৰে। এতিয়াই মোৰ মামাটো ইনভাৰ্টাৰ ঠিক কৰিব দিছে, তো ইনভাৰ্টাৰটো লৈ যাম আগত। তাৰপিছত আহি পাই গ'লো ধুবুৰী বিষ্ণুৱাল, এইটো হয় বিষ্ণুৱাল, কোনোবাই ফিল্ম চাওক চালে ইয়াতে আহি চাব। এতিয়া লগাইছে ভলভলীয়া টু, তো আহিব চাবলৈ। এই পাই গ'লো দোকানটো ইয়াত, ইয়াতে ঠিক কৰে। তো এয়াই হৈছে মিটাৰ দোকান, এইটো কোনোবাই ইনভাৰ্ট চিনভাৰ্ট নষ্ট হ'লে ইয়াতে আহিব ঠিক কৰি দিব। তো গাই যেতিয়া গৈছোঁ চিলড্ৰেন পাৰ্ক, তো পাৰ্কত যাই কিনে অলপ মানে এইটো ইনভাৰ্টাৰটো ঠিক কৰিলে তাৰপিছত লৈ যাম। তো চাই দিব ভিডিঅ'টো চিলড্ৰেন পাৰ্ক, সেইটো সকলোৱে আহে, মানে এইবিলাক ল'ৰা ছোৱালীবিলাক আহিছে স্কুলৰ পৰা, আহি খেলি খেলি আছে। আৰু এই সুগণৰ গতজন ইয়াতে লগ লাগিছে ব্ৰহ্মপুত্ৰত, চাওক একো নহয় ব্ৰহ্মপুত্ৰ নৈ। আৰু এইবিলাক নাও চাওবিলাক ইয়াতে আছে, ইয়াৰে পৰা মানুহ যাত্ৰা চাত্ৰা কৰে। যিটো হয় মহাবিদ্যালয়, তো এতিয়া যাম লঞ্চ ঘাটত, চাই দিব ভিডিঅ'টো, মজা পাব দেই। আৰু ভিডিঅ'বিলাক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, পুৰা শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ইয়াতে ডাঙৰ ডাঙৰ দুখন ফেৰী আছে, যিখন ফেৰী হয় নষ্ট হৈ আছে, এইবিলাক নষ্ট হৈ পৰে বুলি আছে। গাইছ এইটো গেট বন্ধ আছে, ইয়াৰে ওপৰে যাব লাগিব। তো যাওঁ এতিয়া, মই পাৰ হ'লোঁ এতিয়া, সেই ল'ৰাটো পাৰ হৈ আছে। তো এতিয়া গৈ আছোঁ, চাওক পানী ইয়াতে আছে, ইমান সুন্দৰ হৈছে পানীবিলাক, চাওক সেয়া পানী আৰু ব্ৰহ্মপুত্ৰ নৈ এইটো। তো এইবিলাক আৰু নাও চাওক ইয়াতে আছে, এইবিলাক চব চব নষ্ট হৈ আছে ইয়াতে পৰি, চাওক।
দুখন জাহাজ। কাহিনী পাই গেলো ধুবুৰী জাহাজ ঘাট গৈছো জাহাজ ঘাটত আৰু ইয়াতে এটা ফুলবাৰী মানে ধুবুৰী ফুলবাৰী ব্ৰিজৰ এটা ফুলি আছে ইয়াতে চাই দিলোঁ দেখুৱাই আছো মই ইয়াতে উঠিলোঁ ভটপুৰি জাহাজবিলাক গৈছে নদী ধাৰ কওঁ ব্ৰহ্মপুত্ৰ এইখন পূৰা ধাৰ হৈ আছে ঘৰত আৰু এইফালে ফুলবাৰীটো ধুবুৰী ব্ৰিজৰ সেইবিলাক বনাইছে ইয়াতে কিমান ডাঙৰ ডাঙৰ মানে মেচিন চাওক আৰু এইবিলাক পুৰা দোকান চোকান আছে চাওক আৰু চহৰৰ মানুহবিলাক কিমান অসুবিধা হয় মানে নাৱেৰে কিমান আৰু ফুলবাৰী ব্ৰিজখন হ'লে সেই মানুহৰ সুবিধা হ'ব চহৰৰ মানুহবিলাকৰ সুবিধা হ'ব এইবিলাকে চাওক কিমান মানে ভয় লগা জেগা ন সেইবিলাক নৈৰে পাৰ হৈ যোৱা আৰু এতিয়া ঘৰত গৈছোঁ মানে দেখিব হ'ল এতিয়া যাইছোঁ ঘৰত ফুৰিবতো দেখিব নিদিলে আমাক তো গাই এতিয়া গোটেইখিনি ফুৰিলোঁ পাৰ্ক চাৰ্ক ফুৰিলোঁ মানে জাহাজ ঘাটত গোটেই দিলোঁ এতিয়া যাব লাগিব হেৰিখন লৈ মানে ইনভাৰ্টাৰটো লৈ ঘৰত যাব লাগিব তো চাই যাব ভিডিঅ'টো চাবলগীয়া তো গাইজ ভিডিওটো ইয়াতে শেষ কৰোঁ নহ'লে ডাঙৰ হৈ যাব আপোনালোকক নাচাব নহয় সেইকাৰণে ইয়াতে শেষ কৰোঁ আৰু ভিডিঅ'বিলাক ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব তো বাই বাই।